নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে আজি ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 22 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ দৰ্শকসকল 24 নৱেম্বৰ সন্ধিয়া প্ৰতি ঘৰে ঘৰে জ্বলাওক চাকি অসমবাসীলৈ আহ্বান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ জনাবলৈ লৈছো অহা 24 নৱেম্বৰ সন্ধিয়াৰ সময়ত ঘরে ঘরে জ্বলাওক চাকি অসমবাসীলৈ আহ্বান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ হৈছে সকলোৰ বাবে জানিবলগীয়া খবৰ যোৱাকালি সোমবাৰে টেলিকম অপারেটৰ ভাৰতীয় এয়াৰটেলে কয় যে উত্তৰ পূবৰ দুৱাৰটলি গুৱাহাটীত শেহতীয়াকৈ 5G সেৱা আৰম্ভ কৰিছে ভাৰতীয় এয়াৰটেল এক বিবৃতি কয় যে কোম্পানীয়ে নিজৰ নেটৱৰ্ক নিৰ্মাণ আৰু ৰোল আউট সম্পূৰ্ণ কৰাৰ লগে লগে গ্ৰাহকৰ বাবে পৰ্যায়ক্ৰমে এয়াৰটেল 5G প্লাছ সেৱা উপলব্ধ হ'ব এয়াৰটেল 5G সক্ষম ডিভাইচ থকা গ্ৰাহকে ৰোল আউট অধিক ব্যাপক নোহোৱালৈকে কোনো অতিৰিক্ত খৰচ নোহোৱালৈকে দ্ৰুতগতি এয়াৰটেল 5G প্লাছ নেটৱৰ্ক উপভোগ কৰিব ইয়াৰ লগতে কয় যে শেহতীয়াকৈ প্ৰযুক্তি চহৰখনৰ নিৰ্বাচিত স্থানত উপলব্ধ হ'ব আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ হৈছে সকলোৰ বাবে জানিবলগীয়া খবৰ 1 নৱেম্বৰত গুলংগঞ্জত আৰম্ভ হয় অসম কংগ্ৰেছৰ 12 জোৰো যাত্ৰাই আৰু এই যাত্ৰাই গুৱাহাটী পাৰ হৈ এতিয়া উপস্থিত হৈছে মৰিগাঁৱত আজি 22 নৱেম্বৰৰ পুৱা কংগ্ৰেছৰ 12 জোৰো যাত্ৰা মৰিগাঁৱৰ পৰা আৰম্ভ হ'ব মৰিগাঁৱত দুদিন খোজ কাঢ়িব কংগ্ৰেছৰ নেতা কৰ্মীয়ে তাৰ পিছত নোৱাগাঁৱত 5 দিন আৰু গোলাঘাট জিলাত 3 দিন কৰিব 12 জোৰো যাত্ৰা এই 12 জোৰো যাত্ৰাৰ সমন্বয়ক ৰমেন বৰঠাকুৰে এই বিষয়ে জানিবলৈ দিয়ে উল্লেখ্য যে 18 নৱেম্বৰত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক তথা অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং আৰু অসম প্ৰদেশৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত 12 জোৰো যাত্ৰা পূৰ্ণ সমৰ্থন আগবঢ়াইছিল বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁই জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰী বিশিষ্ট চিকিৎসক ডাক্তৰ নৱনীল বৰুৱাৰ লগতে বিৰোধীৰ আন কেইবাটা দলৰ বহুসংখ্যক নেতাই কংগ্ৰেছৰ এই পদযাত্ৰা মৰিগাঁও নোৱাগাঁও আৰু গোলাঘাটত ৰাইজৰ পৰা কেনেকুৱা সঁহাৰি পায় সেয়া সময়তে লক্ষণীয় হৈ পৰিব আগবাঢ়িছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ দৰ্শকসকল কা সন্দৰ্ভত আচৰ স্থিতি আজি সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সভাৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ আজি লক্ষীমপুৰত অনুষ্ঠানত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সভাত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে সেই অনুসৰি ইয়াকো উল্লেখ কৰা হৈছে যে ডক্টৰ সুমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই যেতিয়ালৈকে ইচ্ছা কৰে তেতিয়ালৈকে তেওঁক ছাত্ৰ সংগঠনটোৰ সন্মানীয় স্থানত ৰখাৰ প্ৰস্তাৱ দিয়া হয় ইয়াৰ লগতে লোৱা হৈছে আন বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ শিক্ষাত মাধ্যম বিতৰ্ক পৰিহাৰ কৰি চৰকাৰী বিষয়টোক হাত নিদিবলৈ প্ৰস্তাৱ গ্ৰহণ কা সন্দৰ্ভত আচৰ স্থিতি স্পষ্ট কৰি প্ৰস্তাৱ গ্ৰহণ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰোধিতা কৰি প্ৰস্তাৱ গ্ৰহণ অসমৰ কেইবাখনো বিশ্ববিদ্যালয়ৰ শৈক্ষিক মানক লৈ আচৰ অসন্তুষ্টিক লৈ শীঘ্ৰেই এনে বিশ্ববিদ্যালয়ৰ শৈক্ষিক মান উন্নত কৰাৰ দাবীৰ প্ৰস্তাৱ গ্ৰহণ অসমক সাংবিধানিক ৰক্ষা কোচ প্ৰদান কৰিব লাগিব বুলি এই দাবীক লৈ প্ৰস্তাৱ গ্ৰহণ ইপিনে প্ৰাথমিক পৰ্যায়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যন্ত কাৰিকৰী আৰু অকাৰিকৰী বিভাগৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ক্ষেত্ৰৰ সমস্যা সমাধানৰ দাবীত প্ৰস্তাৱ গ্ৰহণ
গুণোৎসৱ অনুষ্ঠিত করলেও নহব। এন এ এসির দরে এখন উচ্চস্তরীয় বিদ্যালয় মূল্যাঙ্কন আয়োগ গঠনের দাবির প্রস্তাব গ্রহণ। ইয়ার উপরেও লক্ষিমপুরের সাধারণ সভাত আন বহুকেইটা প্রস্তাব গ্রহণ করা হয়েছে। উল্লেখ্য যে এই সভাখনতে রাজ্য সরকারে লাচিত বরফুকনের 4 বছরীয়া জয়ন্তী রাষ্ট্রীয় পর্যায়ত জিলিকাই তোলা প্রয়াসক উচ্চ প্রশংসা করে উপদেষ্ট সুবজ্জ্বল কুমার ভট্টাচার্যর লগতে আসু নেতৃত্বই। রাতিপুয়ার পরবর্তী খবরটি হয়েছে এটা বিগ ব্রেকিং নিউজ। পুনর্বার জানাবলৈ লৈছো দর্শক সকল, মহানগরীত চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। দিন দুপুরতে দুর্বৃত্তই গুলিয়াই হত্যা করিলে এজনক। দিন দুপুরতে গুৱাহাটী মহানগরীত এক চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। মহানগরীর পাঞ্জাবাড়ীত এজন লোকর গুলিচালনার দুর্বৃত্তর গুলিচালনার ফলত লোকজন গুরুত্বভাবে আঘাতপ্রাপ্ত হয়েছে। পাঞ্জাবাড়ির পূর্বী ডায়েরির সমীপত এই ঘটনাটি সংঘটিত হয়েছে। আহত লোকজনের নাম হয়েছে রঞ্জিত বরা। জানিব পৰা মতে আজি পৰা 11-12 বজাত রঞ্জিত বরা নামৰ লোকজনে এখন বাহন বেংকত ধন জমা দিবলৈ গৈ আহিলে আৰু সেই সময়তে এখন বাইক অহা দুজনীয়া দুর্বৃত্ত দলটোৱে ব্যক্তিজনলৈ গুলিচালনা করে আৰু রঞ্জিত বরাৰ মূৰত গুলি লাগি বুলি জানিব পৰা গৈছে। দুর্বৃত্ত দলটো গুলিচালনা কৰি রঞ্জিত বরাৰ পৰা এটা বেগ কাঢ়ি লৈ যায় আৰু এই বেগটোৰ পৰা 2.5 লাখ টকা আছিলে। গুলিবিদ্ধ রঞ্জিত বরাক ইতিমধ্যে জিএমসিএইচলৈ প্রেরণ করা হয়েছিল, যদিও হাসপাতাললৈ নিয়ার পথতে আদাবাটত তেওঁর মৃত্যু হয়। আর ঘটনাক লৈ এতিয়া অঞ্চল জুড়ে তীব্র চাঞ্চল্য বিরাজ করেছে। জানিব পৰা মতে রঞ্জিত বরা পূর্বী ডায়েরির ডিস্ট্রিবিউটর আহিলে আর পূর্বী ডায়েরির পয়সা বেংকত জমা দিবলে আহুতে এই ঘটনাটি সংঘটিত হয়। রঞ্জিত বরার বয়স 58 বছর আর এখন ওয়েগনার বাহনও আছিল। আজি রাতিপুয়ার শেষের খবরটি হয়েছে দর্শক সকল, শিক্ষকর সমস্যা সমাধানের বাবে রাজ্যের শিক্ষামন্ত্রী ডক্টর রনুজ পেগুয়ে মুকলি করিলে 3টা অ্যাপ। ডিজিটেল মুডর জড়িয়ে শিক্ষকর সমস্যা সমাধানের লগতে রাজ্যের শিক্ষা অনুষ্ঠান সমূহের শৈক্ষিক কাম কাজত গতিশীলতা আর স্বচ্ছতা অনার বাবে শিক্ষামন্ত্রী রনুজ পেগুয়ে সোমবারে সর্বাক্ষীন শিক্ষা অভিযানের সঞ্চালকর কার্যালয়ত 3টা অ্যাপ মুকলি করেছে। 26,000 টিকাভিত্তিক শিক্ষক আর 9,000 রাজ্যিক শিক্ষকর সুবিধা উন্নত করার বাবে এই অ্যাপ সমূহ মুকলি করেছে। সূত্র অনুসরি শিক্ষা বিষয়াসকলে ঠিকাভিত্তিক শিক্ষক সকলক কর্মক্ষতা অ্যাপটির জড়িয়ে নিরীক্ষণ করিব।